নমস্কাৰ বন্ধুসকল আপোনালোক সকলোকে আমাৰ চেনেললৈ স্বাগতম জনাইছোঁ বন্ধুসকল আপোনালোকে ইতিমধ্যে গম পাইছে কৰোণাৰ সংহাৰে কেনেকৈ পৃথিৱীৰ ব্যৱসায় তথা অৰ্থনৈতিক অৱস্থাটো অতিকে শোচনীয় কৰি পেলাইছে ইয়াৰ কুফল দুখীয়া আৰু নিবনুৱাসকলৰ ওপৰত বৰ বেছিকৈ পৰিছে বহুতৰে ইতিমধ্যে চাকৰি নাইকিয়া হৈছে তাৰ ফলত পূৰ্বৰ যি নিবনুৱা সংখ্যা তাতকৈ বহু গুণে নিবনুৱা সংখ্যা বাঢ়ি গৈছে এনে এক পৰিস্থিতিত কম মূলধনেৰে কৰ্মহীন্যতা দূৰ কৰিবলৈ আমি কি কি ব্যৱহাৰ আৰম্ভ কৰিব পাৰোঁ এটা কথা বন্ধুসকল গ্ৰাম্য অৰ্থনীতি তথা কৃষি পশুধনৰ ক্ষেত্ৰখনৰ উন্নয়নৰ অবিহনে আমি অৰ্থনৈতিক স্বাধীনতাৰ কথা কোনো পদ্ধেই ভাবিব নোৱাৰোঁ গতিকে আমি মূল বিষয়টোলৈ আগবাঢ়োৱা হওক লেটছ গেট ষ্টাৰ্ট এট বন্ধুসকল কম মূলধনেৰে সততে কৰিব পৰা পাঁচটা ব্যৱসায়ৰ ভিতৰৰ পাঁচ নম্বৰ ব্যৱসায়টো হৈছে ছাগলী পালন গুড ফাৰ্মিং বন্ধুসকল ছাগলী পালন লাভদায়ক ব্যৱসায় হিচাপে ইতিমধ্যে চিহ্নিত হৈছে ইয়াৰ গুৰুত্ব সমগ্ৰ পৃথিৱীতে আছে ইয়াৰ যি মাংসৰ চাহিদা সেই মাংসৰ চাহিদাৰ কথা কোৱাৰ প্ৰয়োজন নাই ভাৰত তথা সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলত ইয়াৰ মাংসৰ চাহিদা অতিকৈ বেছি আপুনি যিকোনো জাতৰ ছাগলীৰ আৰম্ভ কৰিব পাৰে সৰুকৈ কৰক ষ্টাৰ্টআপ কৰক ছাগলীৰ পৰা আপোনাৰ কি কি লাভ হ'ব পাৰে আপুনি মাংস পাব গাখীৰ পাব খাৰ পাব মিট মিল্ক এণ্ড মেনিঅৰ চাৰি নম্বৰ ব্যৱসায়টো হৈছে গাহৰি পালন পিক ফাৰ্মিং বন্ধুসকল আপোনালোকে শুনি আচৰিত হ'ব উত্তৰ পূব ভাৰতৰ যিখন গাহৰি বজাৰ সেই গাহৰি বজাৰখন আমাৰ হাতত নাই যাৰ বাবে বছৰি কেইবা হাজাৰ কোটি টকা আমাৰ হাতৰ পৰা সৰহকৈ উত্তৰ পূব তথা অসমত গাহৰি মাংসৰ যি চাহিদা সেই চাহিদা পূৰ কৰিব পৰাকৈ যিমান সংখ্যক ফাৰ্ম স্থাপন হ'ব লাগিছিল সিমান সংখ্যক ফাৰ্ম এতিয়ালৈকে স্থাপন হোৱা নাই গতিকে আপোনালোকে অনুমান কৰিব পাৰিছে ইয়াত কিমান ডাঙৰ গেপ এটা ৰৈ গৈছে গতিকে গাহৰি মাংসৰ যি চাহিদা সেই চাহিদা পূৰ কৰিবৰ কাৰণে আপুনি আৰম্ভ কৰক গাহৰি পালন স্বাৱলম্বী হওক আনকো চামলিব কৰক আৰু বজাৰখন নিজৰ হাতত ৰাখক তিনি নম্বৰ ব্যৱসায়টো হৈছে দুগ্ধ উৎপাদন ডেইৰী ফাৰ্মিং বন্ধুসকল গাখীৰৰ চাহিদা গাখীৰৰ প্ৰয়োজনীয়তাৰ বিষয়ে কোৱাৰ প্ৰয়োজন নাই সমগ্ৰ পৃথিৱীতে গাখীৰৰ চাহিদা অতিকে বেছি আমাৰ ভাৰতত বছৰি যথেষ্ট পৰিমাণৰ গাখীৰ উৎপাদন হয় কিন্তু দুখ লগাকৈ অসমত যিমান পৰিমাণৰ গাখীৰ উৎপাদন হ'ব লাগিছিলে সিমান পৰিমাণৰ গাখীৰ এতিয়ালৈকে উৎপাদন হোৱা নাই দৈনিক সেৱনৰ পৰা আদি কৰি খাদ্য পন্য উৎপাদনৰ কাৰণে যথেষ্ট পৰিমাণৰ গাখীৰৰ প্ৰয়োজন হয় আৰু এই গাখীৰৰ যি চাহিদা সেই চাহিদা পূৰ কৰিবৰ কাৰণে আপোনালোকে সৰুকৈ হওক বা ডাঙৰকৈ হওক আৰম্ভ কৰিব পাৰে দুগ্ধ উৎপাদন দুই নম্বৰ ব্যৱসায়টো হ'ল কণী উৎপাদন লেয়াৰ ফাৰ্মিং বন্ধুসকল অসমত দৈনিক দুই কোটিৰো অধিক কণীৰ প্ৰয়োজন হয় মানুহে খোৱাৰ পৰা আৰম্ভ কৰি বিভিন্ন খাদ্য দ্ৰব্য বনোৱালৈ কণীৰ প্ৰয়োজন আৰু আচৰিত কথা কণীৰে চাহিদা পূৰ কৰিবলৈ বাহিৰৰ পৰা কণী আমদানি কৰিবলগীয়া হয় ইমান ডাঙৰ এটা সুবিধা থকাৰ পাছতো ইমান ডাঙৰ এটা গেপ থকাৰ পাছতো কণীৰে আমি চাহিদা পূৰ কৰিব পৰা নাই অৱশ্যে মূলধনৰ প্ৰয়োজন নথকা নহয় এই ক্ষেত্ৰত আপোনালোকে দুই তিনিজন লগ হৈ চৰকাৰী লোনৰ ব্যৱস্থা কৰি হ'লেও আৰম্ভ কৰিব পাৰে কণী উৎপাদন এক নম্বৰ ব্যৱসায়টো হ'ল মুৰ্গী পালন পল্ট্ৰি ফাৰ্মিং অতি কম মূলধনেৰে কৰিব পৰা অতি লাভজনক এটা ব্যৱসায় হৈছে মুৰ্গী পালন অন্যান্য পশুধনৰ লগতে মুৰ্গীৰ চাহিদাও অতিকে বেছি মাংসৰ কাৰণে হওক বা কণীৰ কাৰণে হওক মুৰ্গী আমি পালন কৰিব পাৰোঁ মুৰ্গীৰ ক্ষেত্ৰত আমি দেশী মুৰ্গীৰ লগতে ব্ৰইলাৰ বা আৰায়াৰ পালন কৰিব পাৰোঁ মুৰ্গীৰ পৰা আচলতে আমাৰ কি কি লাভ হ'ব পাৰে আমি মাংস পাব পাৰোঁ যাৰ চাহিদা অতিকে বেছি কণী লগতে চৰাইৰ বিষ্ঠাৰ পৰা খাৰ পাব পাৰোঁ জৈৱিক সাৰ যাৰ চাহিদা ক্ৰমান্বয়ে বাঢ়িব ধৰিছে বন্ধুসকল এয়া আছিল বহুতো লাভদায়ক ব্যৱসায়ৰ ভিতৰৰ পাঁচটা সততে কৰিব পৰা ব্যৱসায় সুপৰিকল্পনাৰে আৰম্ভ কৰিলে সফলতা নিশ্চিত পৰৱৰ্তী সময়ত আমি প্ৰতিটো ব্যৱসায়ৰ বিতংকে আলোচনা কৰিম তাৰ কাৰণে আপোনালোকে আমাৰ ভিডিঅ'বোৰ চাই থাকিব চেনেলটো ছাবস্ক্ৰাইব কৰিব গতিকে আজিলৈ ইমানেই স্বাৱলম্বী হওক বজাৰখন হাতত ৰাখক ধন্যবাদ